शोणितपुर जिला प्रशासन जिला नगरांचल थका समूह दुकान पोहार खोला किस नियम धरी दी से अनुसरी प्रत्येक सोमवार और बृहस्पतिबार बैद्युत सामग्री दुकान समूह खोला थको प्रत्येक मंगलबार और शुक्रबार हार्डवेर सेनिटेरी और निर्माण सामग्री दुकान खोला थको और प्रत्येक बुधवार और शनिवार तथ्य प्रजुक्ति सम्बन्धी मोबाइल और कम्पिटार मेरामतर मोबाइल रिचार्जर दुकान समूह खोला रख আনহাতে দেওবাৰৰ দিনা সম্পূৰ্ণ বন্ধ থাকিব সকলো দোকান পুৱা 10 বজাৰ পৰা বিয়লি 5 বজালৈকেহে দোকানসমূহ খোলা ৰাখিব পাৰিব ইলেক্ট্ৰিকেল শ্বপ দিছোঁ আমি আৰু টিউজডে দিছোঁ হাৰ্ডৱেৰ স্যানিটৰী এণ্ড কনষ্ট্ৰাকচন মেটেৰিয়েল শ্বপ ৱেডনেছডে দিছোঁ আই টি ইকুইপমেণ্টছ ষ্টেচনাৰী আৰু মোবাইল ৰিপেয়াৰিং তেনেকৈ আকৌ থাৰ্চডে আকৌ ইলেক্ট্ৰিকেল খুলিব ফ্রাইডে হার্ডওয়ার খুলব স্যাটারডে আই টি স্টেশনারি আর মোবাইল রিপেয়ারিং শপ খুলব সানডে কমপ্লিট বন্ধ থাকিব গতি এই এনে একটা ব্যবস্থা করা হয়েছে এই মতে আমার ব্যবসায়ী অকল খুলি টাইম এনে 10 to 5 টু টাইম আছে আমার স্ট্যান্ডার্ড যখন আমার চলি আছে টাইম গোটাই জেলাখনতে এনেকা আমি খুলিব পাৰোঁ বিশেষকৈ আমাৰ চহৰী অঞ্চলত এইখিনি দোকান আছে আমাৰ নগৰীয় এলেকাতো ইমান নাই তেজপুৰৰ পৰা প্ৰশান্ত দাস ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ অসম